समग्र विश्वर लगते ভাৰতবৰ্ষতো তথা আমাৰ অসম ৰাজ্যতো কোভিড 19 এ এক ভয়াবহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। অসমৰ এক অন্যতম গুৰুত্বপূৰ্ণ জিলা ডিব্ৰুগড় জিলাটো এই মহামাৰী ৰোগে বৰ্তমান সময়ত এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আমাৰ হতে বৰ্তমান আছে ডিব্ৰুগড় জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ নৱজ্যোতি গগৈ। আমি তেখেতৰ পৰা জানিব বিচাৰিছোঁ আজিৰ এই পৰিস্থিতিত এই সন্ধিক্ষণত স্বাস্থ্য বিভাগে কেনেধৰণে এই ভয়ংকৰ পৰিস্থিতিৰ মোকাবিলা কৰিছে আৰু কেনেকৈ এই ৰোগৰ পৰা ৰাইজসকলে পৰিত্ৰাণ পাব পাৰিব, কি ধৰণৰ সাৱধানতা অৱলম্বন কৰিলে আমি এই ৰোগক আমি ৰোধ কৰিব পাৰিম, এই বিষয়ে জানিবলৈ আমি চেষ্টা কৰিছোঁ। বৰ্তমান সময়ত ডিব্ৰুগড় জিলাৰ প্ৰতিচ্ছবিখন কেনেকুৱা? বৰ্তমান সময় ডিব্ৰুগড় পৰিস্থিতিটো এনেকুৱা ধৰণৰ, ভয় কৰিবলগীয়া এতিয়ালৈকে ইমান এটা নহয়, ইমান এটা ভয়ানক নহয় যিটো মানুহে ভাবি আছে বা ওলাই আছে। যিমানবোৰ পেচেণ্ট আমি পজিটিভ পাইছোঁ, পজিটিভ পোৱা পেচেণ্টৰ ভিতৰত মেক্সিমামেই চবেই সকলোৱে এতিয়ালৈকে কোৱাৰেণ্টাইনৰ ভিতৰত আছে, কোৱাৰেণ্টাইনৰ ভিতৰৰ পৰাই আমাৰ হস্পিটেললৈ গৈছে। আৰু তাতোকৈ এটা উল্লেখনীয় দিশ এটা আছে যে গোটেইকেইজন ৰোগীয়ে এতিয়ালৈকে 49 ৰোগী, কালি ৰাতিলৈকে 49 হৈছে, আজি ৰাতিপুৱা 3টালৈকে তেওঁলোকক চিফ্ট কৰি থকা হৈছে। তেওঁলোকৰ 49 ৰোগীৰ ভিতৰত গোটেইকেইজনে চিম্পটম কিন্তু একেবাৰে মাইণ্ড, তেওঁলোকে কোনো আপুনি দেখিলে তেওঁলোকক এনেকুৱা লাগিব ধুনীয়াকৈ আহিছে, উঠিছে গাড়ীত আৰু হস্পিটেললৈ গৈছে। তেওঁলোকে সন্দেহ কৰিছে ছাৰ আমাৰ বেমাৰ হৈছে জানো, আৰু এবাৰ টেষ্ট কৰক, তেনেকুৱা ধৰণৰ কথা। তো এইটো শাৰীৰিক কোনো অসুস্থতা থাকিলে নাই, আমি যিটো দেখিছোঁ যিটো ভেৰিয়েণ্ট যিটো ভাইৰাছৰ ষ্ট্ৰেইন অসমলৈ অসমত বৰ্তমান চাৰ্কুলেট হৈ আছে, সেই ভাইৰাছ ষ্ট্ৰেইনটো ভেৰি ল' ভেৰিয়েণ্টছ। আমাৰ সাধাৰণ চৰ্দি জ্বৰতো আমি 6-7 বহুত কষ্ট পাওঁ, কিন্তু তাতোকৈ ভিৰুলেঞ্চটো ইয়াৰ ল' কিন্তু কথাটো হৈছে কি, কথাটো অকল সেইটোতে শেষ হৈ নাযায়, তাৰ কথাটো হৈছে কি এই ভিৰুলেঞ্চ যিটো ভাইৰাছ এটেক হৈ আছে এটা ইয়াং জেনেৰেশ্যনত হৈ আছে। এতিয়ালৈকে বয়সস্থ মানুহৰ বা সৰু ল'ৰা ছোৱালীলৈ এই বেমাৰটো যোৱা নাই, হুঁচৰি যোৱা নাই। এতিয়া আমি সেইটো নাজানো যে বয়সস্থ মানুহৰ গালে হুঁচৰিলে কেনেকুৱা ধৰণৰ ৰিয়েক্ট কৰিব, কেনেকুৱা ডায়েবেটিছ বা হাইপাৰটেনচিভ মানুহ থাকিলে কেনেকুৱা ধৰণৰ ৰিয়েক্ট কৰিব। আৰু সেইটোকে আমি যৎপৰণেষ্টি আমাৰ চেষ্টাটো হ'ল এই বেমাৰটো কোৱাৰেণ্টাইন কেম্পৰ আৰু ক'ভিড হস্পিটেলৰ বাহিৰলৈ যাতে ওলাই যাব নোৱাৰে তাৰ কাৰণে আমি বহুত চেষ্টা কৰিছোঁ। এটা দিশ কালি আমি ছাকচেছ হৈছোঁ, পৰহি দিনাখন আজি কিছুদিনৰ আগতে আপোনালোকে গম পায় যে এখন জিৰণি লজ এখন আছিলে, আছে জিৰণি লজত কণ্টিনিউৱাছলি মানুহ আছেই, তাত 3 পজিটিভ ওলাইছিলে। সেই 3 পজিটিভ তেওঁলোকৰ অলৰেডি সেইকেইদিনত 6-7 হৈ গৈছিল, হৈ যোৱাৰ পিছত নিয়মতেতো 7 ৰিলিজ কৰিব লাগে আমি মানুহবিলাক, 3 পজিটিভ আহিলে বাকীবিলাক নিগেটিভ আহিলে। কিন্তু আমি কণ্টেক্ট ট্ৰেচিং কৰি পেলাই বহুত আমাৰ IDSP টিমে বহুত কণ্টেক্ট খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি কণ্টেক্ট ট্ৰেচিং কৰি পেলাই তাত দেখিলে তাত এনেকুৱা মানুহ আৰু 5 আছে যিকেইজনক নেকি ছুটি দিব পৰা নহয়, উচিত নহ'ব। তেতিয়া আমাৰ এখন ডিচাৰ্জ বৰ্ডৰ মিটিঙো হৈছিলে, ডিচাৰ্জ বৰ্ডৰ মিটিঙত কৈছে ঠিক আছে কণ্টেক্ট ট্ৰেচিং যিকেইজনক কৰিছে সেইকেইজনক আমি ৰাখি দিওঁ আৰু বাকীবিলাকক আমি এৰি দিওঁ। তেতিয়া আমি ডিচিশ্যনটো এনেকুৱা ল'লোঁ যে নহয় 7 হ'লেও তেওঁলোকৰ এটা চাব এক্সামিন হৈ গ'ল, কিন্তু 7 পিছত তেওঁলোকক এৰি দিয়াৰ আগতেও আমি আৰু এটা চোৱাব লওঁ, আৰু এটা চোৱাব লৈ পেলাই ছেকেণ্ড চোৱাবটো লৈ পেলাই গোটেইখিনি লৈ পেলাই বাকীখিনি এৰি দিলোঁ, 5 আমি ৰাখি দিলোঁ। কালি এটা উল্লেখনীয় দিশ ক'বলৈ এইটো আমাৰ সাফল্য IDSP টিমৰ, আই লাইক টু কংগ্ৰেচুলেট দেম যিসকলে কৰিছে, যে সেই 5 কালি পজিটিভ আহিলে। আমি যদি সেইকেইজন এৰি দিলোঁহেঁতেন, যিটো নিয়ম 7 পিছত এৰি দিব লাগে আছে, সেই নিয়মটো যদি আমি এৰি দিলোঁহেঁতেন তেওঁলোক গৈ পিনে সমাজত কমিউনিটিত সেইটো বিয়পাব পাৰিলেহেঁতেন, তে সেই এটা মহা ডাঙৰ বিপদৰ পৰা আমি কালি বাচি গৈছোঁ। এইটো আমাৰ সূক্ষ্মভাৱে আমাৰ হেলথ কৰ্মচাৰীসকলে যিসকলে এইটোত কণ্ট্ৰেক্টেশ্যনত লাগি আছে তেওঁলোকক মই আজি TV যোগেদি তেওঁলোকক কংগ্ৰেচুলেশ্যনো জনাইছোঁ আৰু আমি ৰাইজক জনাব বিচাৰিছোঁ উই আৰ ট্ৰাইং আৰ লেভেল বেষ্ট, আমি সূক্ষ্মভাৱে বহুত ধুনীয়াকৈ ষ্টাডি কৰি পেলাই মানুহখিনি সুৰক্ষিত ৰাখিবলৈ আমি চেষ্টা কৰিছোঁ। এইখিনিতে এটা কথা আমি উল্লেখ কৰিব লাগিব যে বৰ্তমান সময়ত ডিব্ৰুগড় জিলাৰ যি জিলাৰ উপায়ুক্ত আজি ভাৰতবৰ্ষৰ 50 জিলাৰ উপায়ুক্ত শ্ৰেষ্ঠ যি কাম কৰি আছে, তাৰমানে আমাৰ জিলাৰ উপায়ুক্তও নিৰ্বাচিত হৈছে, ই এটা খুব ভাল দিশ। কাৰণ কেলৈ আপোনালোকে আজি স্বাস্থ্যখণ্ডত আপুনি ডিব্ৰুগড় জিলাৰ যি দায়িত্বত আছে ইমান সুন্দৰভাৱে এইখিনি কাম কৰিছে। এটা সময়ত ডিব্ৰুগড় জিলা আমাৰ গ্ৰীণ জ'নত আছিলে, গ্ৰীণ জ'নৰ পৰা এতিয়া যিহেতু যদিওবা যথেষ্ট লোক আক্ৰান্ত হৈছে, কিন্তু আপুনিয়ে কৈছে যে ইয়াত কোনো মানে পেনিক কৰিবলৈ বা চিন্তা কৰিবলৈ ভয় খাবলৈ কোনো কথা নাই, আৰু আপোনালোকে ইমান নিষ্ঠা আৰু সততাৰে কামখিনি ইমান কষ্ট কৰি আপোনাৰ কামবিলাক কৰি আছে, আপুনি নিজে আপোনাৰ ষ্টাফসকলক আপুনি কাউন্সিলেট কৰিছে আজিৰ এই মাধ্যমৰ যোগেদি। এটা কথা আমি জানিব বিচাৰিম যে ৰাইজসকলে বহুত ভয় খাই আছে, এতিয়াও খাই আছে, মানুহবিলাক এখিনি মানুহ
শংকাত আছে যে কিবা হৈ যাব নেকি, আমি ওলাই গ'লে বা ক'ৰবাত হস্পিটেলৰ আগেদি যাবলৈ বা এনেকুৱা হয় তেনে কৈছে, এইবিলাক হোটেলৰ আগেদি যাম বা ক'ৰবাত কামান দেখিলে কিবা হৈ যাব পাৰে নেকি, এইবিলাক খুলি দিছে হয় তথাপিতো কিবা এটা সমস্যা হ'ব পাৰে নেকি? আপুনি যিহেতু জিলাখনৰ আজি গুৰু দায়িত্ব পালন কৰিছে, ৰাইজসকলক আশ্বস্ত কৰিব পাৰে কি কিবা ক'ব নেকি? কথাটো এনেকুৱা ধৰণৰ, আমি যিমানখিনি মানুহ পাইছোঁ, আমাৰ ছাৰ্ভেলেঞ্চ যিটো চলি আছে, আমাৰ স্ক্ৰিনিং হৈ আছে ৰাস্তাত চেপনত গাড়ী সোমাওঁতে, আৰু স্ক্ৰিনিং হৈ আছে এয়াৰপৰ্ট, তাৰপিছত হৈ আছে ৰেলৱেত। আমি কোনো বাহিৰৰ পৰা অহা মানুহ ইনফেকশ্যন লৈ পেলাই আমাৰ কমিউনিটিত সোমাই যোৱাটো আমি বিচৰা নাই, দিয়া নাই। কিন্তু ইয়াতে এটা কথা এটা দিশ এটা আছে, কিন্তু কিছুমান গাড়ীত দেখা গৈছে কিছুমান মানুহ পলাই পেলাই লুকাই লুকাই আহি সোমাইছে। সেইটো আমাৰ ভাগ্য ভাল যে সেইসকল মানুহৰ ভিতৰত এতিয়ালৈকে পজিটিভ পোৱা নাই। কালিও দুজনমান ট্ৰাক ড্ৰাইভাৰ তেনেকৈ ট্ৰাকত উঠি আহিছিলে, দুজনমান মানুহক আমি ৰাস্তাত পাই ধৰিছিলোঁ, মানুহে আমাৰ কৰ্মচাৰী ধৰিছে, তেওঁলোকে লৈ গৈছিলে হেৰিত ফিভাৰ ক্লিনিকত, তেওঁলোক পলাবলৈ চেষ্টা কৰিছে, দুজনে এজন পলাই গৈছিলে পিছত ধৰি অনা হৈছে। তাৰপিছত তেনেকৈ যদি পলাই লুকাই চুৰি কৰি ক'ৰবাত সোমাই থাকে, তেতিয়াহ'লে সেই মানুহজনে ভাইৰাছটো হয়তো কমিউনিটিত বিলাই দিব পাৰে, সেইটো সম্ভাৱনা এটা আছে, মই কৈ নুই কৰিব নোৱাৰোঁ। সেইকাৰণে ৰাইজক মই এইটো কাৰণে কৈছোঁ যে আপোনালোক সজাগ হৈ থাকক, যদি কোনোবা মানুহ দেখা পাইছে যে দিল্লী বম্বে বাহিৰৰ পৰা আহিছে, আহি পেলাই আৰু তেওঁলোক ক'ৰবাত লুকাই আছে কোৱা নাই, সজাগ হৈ আমাক ইনফৰ্মেশ্যন দিয়ক, আমি ইমিডিয়েটলি তাৰ একশ্যন ল'ম। এইটো কোনো ক্ৰাইম বা হেৰি নহয় বা মাৰপিট কৰিব নালাগে বা তেনেকুৱা ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিব নালাগে। বুজাই বঢ়াই মানুহবোৰ ভয়তো তেওঁলোকে কোৱাৰেণ্টাইনৰ ভয়তো তেওঁলোকে লুকাই আছে, মানে ভয় ভাবিছে কোৱাৰেণ্টাইনটো এটা পানিছমেণ্ট। কোৱাৰেণ্টাইনটো পানিছমেণ্ট নহয়, সেইটো নিজৰ ছেফটিৰ কাৰণে, সমাজৰ ছেফটিৰ কাৰণে আমি কৰিছোঁ। তেওঁলোকক আমি বুজাই বঢ়াই লৈ আনিম, টেষ্টিং কৰিম আৰু কোৱাৰেণ্টাইনত ৰাখিম, আৰু গোটেই বাতাৱৰণটো আমি সুস্থ ৰাখিবলৈ চেষ্টা কৰিম। আৰু এটা কথা, বৰ্তমান সময়ত আজি ডিব্ৰুগড় জিলাখনতো তেনেকৈ একো হোৱাই নাছিলে, যি হ'ল বা হ'বলৈ আৰম্ভ কৰিলে এইটো একমাত্ৰ যিসকলো অসমৰ বাহিৰৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আমাৰ ডিব্ৰুগড় জিলাৰ লোকসকল আছিল বা অসমৰ লোকসকল আছিল, তেখেতলোক আহিবলৈ ধৰিলে ঘৰলৈ, এই ঘৰমূৰৰ সৈতে যিসকল লোক আহিছে, এই ৰোগটো তেওঁলোকে লগত লৈ অনা বুলি ক'লে ভুল নহ'ব নিশ্চয়? এইটো তেওঁলোকে লগত লৈ আহিছে, তাৰপিছত কিছু হেৰি আছে, মানে এইটোত ধৰক আমি যেতিয়া কণ্টেক্ট ট্ৰেচিং কৰিছিলোঁ, কণ্টেক্ট ট্ৰেচিং কৰোঁতে দেখা পাইছিলোঁ যে এই গোটেই বেমাৰ মেক্সিমাম চেন্নাইৰ পৰা আহিছে। কোনো ল'ৰাবিলাকৰ কাৰোৱে চিমটম নাই, তেওঁলোকৰ কোনো জ্বৰ চৰ্দি কাহ নাই। তেওঁলোকে আমাৰ স্ক্ৰিনিং কৰোঁতে কৈছে আপোনালোকৰ উইদিন লাষ্ট 10 ডেজত জ্বৰ চৰ্দি কাহ কিবা হৈছিলে নেকি, তেওঁলোকে কিন্তু নাই হোৱা বুলিয়ে কৈছে, কিন্তু তেওঁলোক পজিটিভ আহিছে। কি কাৰণে হ'ব? যেতিয়া পজিটিভ আহিলে, তেতিয়া আমি পজিটিভ অহাৰ লগে লগে কৰোঁ কি, আমি এটা কণ্টেক্ট ট্ৰেচিং কৰোঁ। কণ্টেক্ট ট্ৰেচিং একদম অৰিজিনেল প্লেছৰ, পষ্টিঙৰ পৰা প্লেছৰ পৰা তেওঁলোকে কেনেকৈ আহিলে, কাৰ লগত কিমান মানুহৰ সংস্পৰ্শত আহিছিলে, কেনেকৈ আহিছিলে, গোটেই এটা ছিৰিজ, এটা ষ্টৰী আমি ক্ৰিয়েট কৰোঁ। সেই ষ্টৰিটোত দেখা গৈছে, সেইটো অকণ চিন্তাজনক বিষয়, সেইটোত দেখা গ'ল যে তেওঁলোক গোটেইবোৰে গোট খাই লৈ পেলাই আহি চেন্নাই অসম ভ্ৰমণলৈ আহে, তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰে, টিকেট কৰে, অসম ভ্ৰমণলৈ আহে, অসম ভ্ৰমণত থাকি পেলাই তেওঁ দিনটো থাকি পেলাই তাৰপিছত তেওঁলোকক গাড়ীৰে ওচৰৰ কেইখনমান কলেজ আছে, এখন ইঞ্জিনিয়াৰিং কলেজ আছে, এখন গুৰু নানক কলেজ আছে, সেই কলেজকেইখনত তেওঁলোকৰ ৰখা হয়। প্ৰথম যিটো গ্ৰুপ আহিছিলে, সেই গ্ৰুপটো কৈছোঁ যে কিমান ৰাখিছে, তেওঁলোকে বোলে প্ৰায় 1200 মানুহ ল'ৰা ছোৱালী তাত কলেজত ৰাখিছিলে, ৰাখি মানে এটা এটা ৰুমতে কমচে কম 10-12জনকৈ আছিলে, তাত কোনো ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন হোৱা নাই। তাৰপিছত যেতিয়া ভালকৈ প্ৰশ্ন কৰা হ'ল, তেওঁলোকে এতিয়া উত্তৰ দিলে, ছাৰ আমাৰ সেইদিনাখন কিন্তু কিছুমানৰ জ্বৰ চৰ্দি কাহ হৈছিলে, চৰ্দি হৈছিলে, তেওঁলোকে বহুত দূৰ খোজকাঢ়ি আহি পেলাই তাত পালেহি আসাম ভৱন, তাৰপিছত আহি পেলাই তালে আহিছিলে, তাৰপিছত তেওঁলোকে ভাবিছে তেওঁলোকে ঠাণ্ডা পানীৰে গা ধুই দিয়াৰ কাৰণে তেওঁলোকৰ জ্বৰ চৰ্দি কাহ হ'ল। সেইকাৰণে তেওঁলোকে এইটো ইগনোৰ কৰিছিল, ইগনোৰ কৰি পেলাই তেওঁলোকে একেলগে থাকিলে, থাকি পেলাই তিনিদিন থাকিলে একেখন কলেজতে, একেটা ৰুমতে, কনজেষ্টেড ৰুম এটা, তাৰপৰা তেওঁলোকক সকলোখিনিকে আকৌ পিছদিনাখন ট্ৰেইনতে উঠাই দিলে, আৰু ট্ৰেইনত আকৌ কণ্টিনিউৱাছ ডিব্ৰুগড়লৈকে 3-4 দিন জাৰ্ণি কৰিছে। চ' স্প্ৰেড হোৱাটো স্বাভাৱিক, সেইকাৰণে যিখন এক্সপ্ৰেছত আটাইতকৈ বেছি কৰোণা ৰোগী আহিছে, সেইখন এক্সপ্ৰেছৰ ক্ষেত্ৰতে সেইটো দেখা গৈছে। আৰু তাৰ পিছৰ যিখন এক্সপ্ৰেছ আহিছে, সেইখনো ঠিক একেধৰণৰে আমি হিষ্ট্ৰী পাই আছোঁ। এতিয়া সেই চ'ৰ্চতে যদি আমি তামিলনাডুত বা চেন্নাইত আমি চ'ৰ্চত যদি সেইটো বন্ধ কৰি দিব পাৰিলোহেঁতেন, তেওঁলোকক নহাটো কৰি দিয়ে, তেতিয়া কিন্তু এইটো নাহিলেহেঁতেন। কিন্তু কথা হ'ল কি, তেওঁলোক আহিবই লাগিব। এতিয়া ঘটনাটো এনেকুৱা হৈছে, ইমানখিনি মানুহৰ কাৰণে ৰাখিবলৈও হয়তো তামিলনাডু গভৰ্ণমেণ্টৰ দিগদাৰী হৈছে। এতিয়া এই কৰোণা ভাইৰাছটো সেইটো কাৰণেই ডেঞ্জাৰাছ, এই বেমাৰটো মানুহটোৰ যে সকলো মানুহক মাৰিব সেইটোৱে নহয়, কিন্তু ইমান সোনকালে বিয়পিব পাৰে, ইয়াৰ বিয়পোৱাটো ৰখোৱাটো আটাইতকৈ ডাঙৰ চেলেঞ্জ। সেইকাৰণে হস্পিটেলত ছিট নাইকিয়া হয়, মানুহটো নমৰে কিন্তু হস্পিটেলত ছিট নাইকিয়া হয়, আমাৰ স্বাস্থ্যকৰ্মী কম আছে, স্বাস্থ্যকৰ্মীয়ে তেওঁলোকক পৰ্যবেক্ষণ কৰিব, তেওঁলোকৰ চিকিৎসা কৰিবলৈ পৰ্যাপ্ত সুবিধা নাথাকিব, এই তেনেকুৱা ধৰণৰ বহুত কথা আছে যিবিলাক দিশৰ কাৰণে এই কৰোণা ভাইৰাছটো ডেঞ্জাৰাছ। হয়,
শেষত মই এটা কথা কব লাগিব যে ডিব্ৰুগড় জিলাৰ স্বাস্থ্য বিভাগে করোনা ভাইরাস কোভিড-19 ক্ষেত্ৰত এক বিশেষ পদক্ষেপ লৈছে আৰু খুব ভাল কাম কৰি আছে কাৰণে আমি আজি ডিব্ৰুগড় জিলাবাসীয়ে আমি ভাবো যথেষ্ট সুৰক্ষিত অনুভৱ কৰিব পাৰিছো আৰু ইয়াৰ মাজতে এতিয়া যিহেতু ভাৰত চৰকাৰে আনলক ওৱানো ঘোষণা কৰিছে এই ক্ষেত্ৰত বহু লোক এতিয়াও কিন্তু শংকাত আছে যে আমি বজাৰলৈ যাম জানো গ'লে কিবা হৈ যাব মানুহ দুনুহ ইমান আহি গৈছে ওলালে কিবা হৈ যাব নেকি চেলুন পাৰ্লাৰ খুলিছে সব খুলিছে কিন্তু তাৰ মাজতো এচাম মানুহৰ কিন্তু এতিয়া ভয় আছে এই ভয়খিনি দূৰ কৰিবলৈ কাৰণে আপুনি জিলাৰ মূৰব্বী আকৌ শেষত মই পুনৰবাৰ আপোনাক আহ্বান জনালোঁ আপুনি তেখেতসকলক উদ্দেশ্যি কিবা ক'ব নেকি এই বেমাৰটো তেনেকৈ বতাহত উৰি পেলাই আপোনাৰ গাত প্ৰৱেশ কৰিব নোৱাৰে যেতিয়ালৈকে আপুনি একেবাৰে ক্লজ সান্নিধ্যত নাহে তেওঁ ফিজিকেল কণ্টেক্টত নাহে আৰু তেওঁলোকে তেনেধৰণৰ ৰোগীয়ে যদি হাঁচি কৰিলে কাঁহিলে তেওঁলোকৰ 1 মিটাৰ ডিষ্টেঞ্চত যদি নাথাকে আৰু তেওঁলোকৰ লগত একেলগে খোৱা বোৱা উঠা বহা কৰা একেটা ৰুমতে 1 ঘণ্টাৰ ওপৰত 2 ঘণ্টাৰ ওপৰত থকা এই সাৱধানতাটো যিটো আমি ইউনিভাৰ্চেল প্ৰিকচন বুলি কওঁ ৰেচপিৰেটৰী ইটিকেট কাঁহ চৰ্দি যিটো লগাটো সেইখিনি যদি আমি হাতখন যদি ধুই থাকোঁ আৰু নোধোৱাকৈ হাতখন যদি আমি মুখলৈ নিনিওঁ কোনোদিন চকুৰে মুখলৈ নিনিওঁ তেতিয়া বেমাৰটো হোৱাৰ কোনো সম্ভাৱনাই নাই আপুনি ফুৰিব পাৰে বাহিৰলৈ ওলাব পাৰে যাব পাৰে কিন্তু হয় কি সেই ছ'চিয়েল ডিষ্টেঞ্চিংটো আৰু যিখিনি আমি সাৱধানতা অৱলম্বন কৰিছোঁ সাধাৰণ যিকেইটা কৈ গ'লোঁ মই এতিয়া সেইকেইটা যদি পালন কৰি থাকে তেতিয়াহ'লে বেমাৰটো হ'ব নোৱাৰে কাৰণ আমি গৈ আছোঁ মই প্ৰতিটো কেছতে গৈ আছোঁ মোৰ এটা বয়স 62 বছৰ মানুহে 60 বছৰৰ ওপৰত যাব নালাগে বুলি কয় মইতো প্ৰতিটো কেছতে গৈ আছোঁ প্ৰতিটো কেছতে কেছক মই ট্ৰান্সফাৰ কৰিছোঁ তেওঁলোকৰ সংস্পৰ্শে নাহিলেও মই এটলিষ্ট এটা ডিষ্টেঞ্চ মেইনটেইন কৰি মই তাত আছোঁ আমি থাকিব লাগে কাৰণ কি সেইটো সময়ত ডিক্লেয়াৰ কৰোঁতে তেওঁলোকৰ বেমাৰীটো হয়তো মূৰ চুৰ ঘূৰাব পাৰে বা পৰি যাব পাৰে বা ভয় খাব পাৰে সেইকাৰণে আমি থকাটো বৰ প্ৰয়োজন সেইটো সময়ত এজন মেজিষ্ট্ৰেট আৰু পুলিচ সেইটো বৰ চেঞ্চিটিভ সময় এটা তেনেকুৱা সময়তো আমিতো গৈছোঁ আৰু হ'লে এটো উপায় নাই হ'লেতো হ'বই কাৰণ আমি ইনফ্লুৱেঞ্জা ভাইৰাছ বা কোনোবা বাচি গৈছোঁ জানো আজিলৈকে ইনফ্লুৱেঞ্জা ভাইৰাছ একেটা ভাইৰাছ যিটো ভাইৰাছে স্পেনিছ ফ্লু হৈ পিনে ভাৰত গোটেই পৃথিৱীতে 50 মিলিয়ন মানুহ মৰিছিল আমি এতিয়া কোনোতো বাচি যোৱা নাই ইনফ্লুৱেঞ্জা ভাইৰাছৰ পৰা যে এইটো ভাইৰাছটো এদিন তেনেকুৱাই হ'ব উইল হেভ টু লিভ উইথ ইট নেচাৰত আৰু প্ৰকৃতিক আমি ডিফাই কৰি পেলাই আমি জীয়াই থাকিব নোৱাৰিম প্ৰকৃতিৰ যিখিনি নিয়ম আছে সেইখিনি নিয়ম প্ৰকৃতিয়ে পালন কৰিবই আৰু প্ৰকৃতিৰ লগত জীয়াই থাকিবলৈ আমি প্ৰকৃতিৰ লগত এটা বেলেঞ্চ কৰি জীয়াই থাকিবলৈ আমি শিকিব লাগিব এই নিয়মানে প্ৰতিখিনি পালন কৰিব লাগিব আৰু সেইটোৱে আমাৰ মুখ্য লক্ষ্য ধন্যবাদ আমাৰ স্বাস্থ্য অঞ্চলৰ মূৰত যিখিনি কথা ক'লে এইখিনি কথা আমি ভাবিছোঁ যিসকল ধৰক ওচৰত আজি আমাৰ অনুষ্ঠানটো চাই আছে তেখেতসকল উপকৃত হৈছে বিশেষ ভয় খাবলগীয়া একো নাই তেখেতে কৈছে যিখিনি সাৱধানতা যিখিনি নিয়ম আমি মানি চলিব লাগে সেই নিয়মখিনি আমি মানি চলিলে এই ৰোগৰ পৰা আমি প্ৰতিৰোধ কৰিব পাৰিম আমি এই ৰোগক প্ৰতিৰোধ কৰি আমি এইখন এই কৰোণামুক্ত এখন সমাজ এখন ৰাজ্য আমি গঢ়ি তুলৈ নিশ্চয়কৈ কম ধন্যবাদ উপস্থিত আছোঁ জকাইৰ আদৰ্শ চিকিৎসালয়ত এইখন চিকিৎসালয় বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে ইয়াত গঢ়ি তোলা হৈছে আৰু যথেষ্ট সংখ্যক যিসকল লোক বাহিৰৰ পৰা আহিছে অসমৰ বিভিন্ন বাহিৰৰ যিকোনো ঠাইৰ পৰা যিসকল লোক আহিছে সেইসকল লোকক ইয়াত কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰা হৈছে ইয়াতে কৰ্মৰত দায়িত্বত থকা মই ব্যক্তিগতসকলৰ সৈতে আৰু ইয়াত চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰি থকা আমি বিভিন্ন চিকিৎসাকৰ্মীসকল আমি লগ পাইছোঁ আপোনাৰ নামটো জনাব প্ৰণৱ ইয়াত বৰ্তমানে কিমান পেচেণ্ট আছে এতিয়া বৰ্তমান 12 জন আছে তাৰে 3 জন পজিটিভ ওলালে ইয়াত আপোনাৰ কোৱাৰেণ্টাইন ব্যৱস্থা কেতিয়াৰ পৰা আৰম্ভ হ'ব মাৰ্চৰ 25-22 ইমান ঠিক এনেকুৱা মনত নাই ডেটটো বহুত দিনৰ আগৰ পৰা এখন গঢ়ি তোলা হৈছে ইয়াত মানে লাষ্ট আপোনাৰ কেতিয়া আহিছে ইয়াত পেচেণ্ট
লাষ্ট 30 তারিখে আহিছিল 30 মে আহিছে যখন লোক ইয়াত বর্তমান চিকিৎসাধীন হয়ে আছে বা কোভিড 19 যখন ইয়াত পোয়া গেছে তেখেতসকলর কোপ আহিছিল তেখেত এটো দিল্লি পৰা আছে পুনে পৰা আছে বিহাৰ পৰা আছে এই সকল লোক কোৰ হ'ব বাৰু এইটো আমাৰ কালি যিজন পজিটিভ ওলালে সেইজনটো মৰাণ পঠালি পাম আৰু আগৰ কেইজন তিনিচুকীয়া ডুমডুমাৰ আছিলে লাহোৱালৰ আছে ডিব্ৰুগড়ৰ আছে কোনোবা ঠাই আছে গোটেইখিনি চাব লাগে সৰহসংখ্যক যিসকল লোক ইয়াত বৰ্তমান সৰহসংখ্যক যিসকল লোক বৰ্তমান ইয়াত জকাই আদৰ্শ চিকিৎসালয়ত যিসকল চিকিৎসাধীন হৈ আছে তেখেতসকল অসমৰ বিভিন্ন বাহিৰৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছিলে আৰু বৰ্তমান ইয়াত চিকিৎসাধীন হৈ আছে তাৰে তিনিজন লোক ইয়াত কোভিড 19 হিচাপে ইয়াত চিনাক্ত হৈছে আৰু ইয়াত আমি জনাত চিকিৎসা ব্যৱস্থা সুচাৰুৰূপে চলি আছে ঠিকে আছে আপোনাৰ নামটো জনাব মই ৰিঞ্জুমণি গগৈ স্বাস্থ্যখণ্ডত জড়িত কোভিড 19 আপোনালোকে একো এগৰাকী যুঁজাৰু একো এগৰাকী সৈনিক আপোনালোকে দায়িত্ব নিষ্ঠাৰে কৰিছে কাৰণে অসমত বৰ্তমানলৈকে যথেষ্ট কণ্ট্ৰল মানে ইয়াক কৰি ৰাখিব পৰা গৈছে ইয়াত যি আপোনাৰ চিকিৎসা সেৱা যে আগবঢ়াই আছে এই সেৱাটো আগবঢ়াই আপোনাৰ কেনেকুৱা লাগি আছে আমাৰ ভালেই লাগিছে কষ্টকৰ হ'লেও মানে ভালেই লাগিছে সকলো একেলগতে কৰিছোঁ যে যিহেতু ইয়াত এতিয়া কোভিড 19 ওলাইছে ইয়াত তিনিজনকে পেচেণ্ট আপোনালোকৰ ইয়াত আছে গতিকে এনেকুৱা অৱস্থাত কিবা ভয় শংকা ভাৱ কিবা আছে নেকি আমাৰ প্ৰথমতে ভয় লাগিছিলে এতিয়াও ভয় নালাগে আৰু এতিয়া নালাগে যিসকল মানে যিখিনি চিকিৎসা ব্যৱস্থা যিখিনি সামগ্ৰী সুবিধা সেইখিনি ইয়াত পৰ্যাপ্তভাৱে আছে নেকি আৰু ইয়াত আহি থকাৰ কিবা আৰু পেচেণ্ট আহিব পৰা বা এনেকুৱা ধৰণৰ কিবা হেৰি আছে নেকি সেইটো কম নাপাম আমি আৰু মানে নিশালৈও আহি আছে নেকি ইয়াত নিশা আহে এদিনটো ডেৰটা বজাতো আহিছিলে পেচেণ্ট আহি আছে গৈ আছে আহিছে আমি ডিচাৰ্জ হৈ আছে টেষ্ট কৰাৰ পিছত ডিচাৰ্জ হৈ আছে ডিচাৰ্জ যথেষ্টখিনি হ'ল ভালেখিনি হ'ল ঠিক আছে ঠিক আছে আনুমানিক এখন চিকিৎসালয়ত কিমান সংখ্যক মানে কিমান ৰোগী ইয়াত ৰাখিব পৰা ব্যৱস্থা আছে বৰ্তমান 20খন আছে ইয়াত বেড 50খন এতিয়া হোৱা কথা এতিয়া হ'ব বুলিয়ে কৈছে বৰ্তমান 20খন আছে বেড